আছাম ষ্টেট পাৱাৰ ৱৰ্কাৰ্ছ ইউনিয়নে যি গড়মূৰৰ সদৰ বিদ্যুৎ বিভাগৰ কাৰ্যালয় আছে সেই বিদ্যুৎ বিঘা বিভাগৰ কাৰ্যালয়ত আজি দিনযোৰাকৈ ছঘণ্টীয়া প্ৰ প্ৰতীকী অন্নখনৰ কাৰ্যসূচী গ্ৰহণ কৰিছে বিভিন্ন দাবীৰে আচলতে তেওঁলোকে এই দাবীসমূহ মই দেখুৱাইছোঁ যে পেঞ্চনাৰসকলৰ সমস্যাসমূহ সমাধান কৰক কৰ্মচাৰীসকলৰ সুবিধা হোৱাকৈ সেৱা বিধি প্ৰৱৰ্তন কৰক তৃতীয় আৰু চতুৰ্থ শ্ৰেণীৰ কৰ্মচাৰীসকলৰ পদোন্নতি সুনিশ্চিত কৰক অস্থায়ী কৰ্মচাৰীসকলৰ স্থায়ীকৰণকে ধৰি সকলো সমস্যা সমাধান কৰক কৰ্মচাৰীসকলৰ সুবিধা হোৱাকৈ সেৱা বিধি প্ৰৱৰ্তন কৰক এনেধৰণৰ এনেধৰণৰ বহুখিনি সমস্যা সমাধানৰ দাবীৰে তেওঁলোকে আজিৰ দিনটোত ছঘণ্টীয়া অন্নষণৰ কাৰ্যসূচী গ্ৰহণ কৰিছে মই দেখুৱাইছোঁ যে এই ইউনিয়নৰ যিসকল যিসকল আচলতে কৰ্মচাৰী সেই কৰ্মচাৰীসকল আচলতে ইয়াতে এইধৰণে তেওঁলোকে কামৰ পৰা আঁতৰত থাকি এইধৰণে তেওঁলোকে অন্নখনৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰা পৰিলক্ষিত হৈছে মই সেই পৰিৱেশটো দেখুৱাইছোঁ সেৱা হাত পুথি প্ৰৱৰ্তন কৰক বিদ্যুৎ কৰ্মচাৰীসকলৰ নিৰাপত্তা সুনিশ্চিত কৰক পদোন্নতিৰ জৰিয়তে বিভাগীয় খালী পথসমূহ পূৰণ কৰি নতুন নিযুক্তিৰ দ্বাৰা প্ৰাথমিক পথসমূহ পূৰণ কৰক এনেধৰণৰ বিভিন্ন দাবীৰে তেওঁলোকে আচলতে আজিৰ দিনটোত অন্নখনৰ কাৰ্যসূচী গ্ৰহণ কৰিছে মোৰ লগত লোক আছে মই পোনে পোনে জানিবলৈ চেষ্টা কৰিম আচলতে কি ক'ব কেতিয়াৰ পৰা কেতিয়ালৈ এই কাৰ্যসূচী চলি থাকিব আৰু কেনেধৰণৰ আছে তাৰ বিষয়ে ধন্যবাদ আছাম ষ্টেট পাৱাৰ কাছ ইউনিয়ন কেন্দ্ৰীয় সমিতিৰ নিৰ্দেশমৰ্মে আমি যোৱা চৈধ্য তাৰিখৰ পৰা এটা আন্দোলনৰ এলানি আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিছোঁ আৰু এই আন্দোলনৰ কাৰ্যসূচী অসমৰ সকলো চাব ডিভিজনত ডিভিজন ছাব ডিভিজন সকলোতে এই কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে যোৱা চৈধ্য তাৰিখে আমি ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰিলোঁ আৰু তাৰ সেই ধৰ্ণা কাৰ্যসূচীৰ লগতে আমি আমাৰ বিভাগীয় উৰ্ধতম কৰ্তৃপক্ষ তথা শক্তিমন্ত্ৰীলৈ আমি স্মাৰ্ক পত্ৰ প্ৰেৰণ কৰিছোঁ আৰু আজি আমাৰ দ্বিতীয় দিন আজি বাইছ তাৰিখ বাইছ ডিচেম্বৰ তাৰিখে আমাৰ পুৱা দহ বজাৰ পৰা বিয়লি চাৰি বজালৈ প্ৰতীক অন্নখনৰ কাৰ্যসূচী আমি ৰূপায়ণ কৰিছোঁ অহা সাতাইছ ডিচেম্বৰ তাৰিখে চৌবিছ ঘণ্টা আমাৰ কাৰ্যসূচী থাকিব সেই চৌব্বিছ ঘণ্টাত সম্পূৰ্ণ আমাৰ কাম কাজ বন্ধ থাকিব এতিয়া কথাটো হ'ল যে আছাম ষ্টেট পাৱাৰ কাছ ইউনিয়নে বিভিন্ন সময়ত আমাৰ উৰ্ধতম কৰ্তৃপক্ষ তথা অসম চৰকাৰক দাবী উখাপন কৰি আমাৰ যিখিনি ন্যায় দাবী সেই দাবীখিনিৰ ওপৰত বহুবাৰ আবেদন নিবেদন কৰাৰ পিছতো অসম চৰকাৰ তথা আমাৰ বিদ্যুৎ পৰিষদৰ ঊৰ্ধতম কৰ্তৃপক্ষই বিষয়খিনি গুৰুত্ব প্ৰদান কৰা নাই আৰু তাৰ যাৰ পৰিপ্ৰেক্ষিতত আমি এই গণতান্ত্ৰিক আন্দোলনৰ কাৰ্যসূচী ল'বলৈ বাধ্য হৈছোঁ আমাৰ মূলতঃ আমাৰ যিখিনি দাবী আছে আমাৰ প্ৰথম দাবীটো হ'ল যে আমাৰ যিখিনি নিয়ন্ত্ৰণ কক্ষ নিয়ন্ত্ৰণ কক্ষসমূহ পৰ্যায়ক্ৰমে অতি কৌশল কৌশলগতভাৱে অসম চৰকাৰ তথা উৰ্ধতম কৰ্তৃপক্ষই ব্যক্তিগতকৰণত ব্যক্তিগত ঠিকাদাৰৰ হাতত হস্তান্তৰ কৰিছে যিটো আমি আছাম ষ্টেট পাৱাৰ কাৰ্ছ ইউনিয়নে সদায় বিৰোধিতা কৰি আহিছোঁ আৰু যিসমূহ কণ্ট্ৰল ৰুম ইতিমধ্যে ব্যক্তিগতকৰণৰ ঠিকাদাৰৰ হাতত অৰ্পণ কৰিলে সেই কণ্ট্ৰল ৰুমসমূহ অনতি পলমে আমাৰ ব'ৰ্ডলৈ ঘূৰাই অনাৰ আমি দাবী উখাপন কৰিছোঁ দ্বিতীয়তে আমাৰ যিখিনি অস্থায়ী কৰ্মচাৰী আজি বাৰ বছৰ চৈধ্য বছৰ পোন্ধৰ বছৰ কাম কৰি কৰি তেওঁলোক সৰ্বশ্ৰান্ত হৈছে কিন্তু বৰ্তমানলৈকে অসম চৰকাৰ তথা আমাৰ বিভাগীয় উৰ্ধতম কৰ্তৃপক্ষ পক্ষই সেই অস্থায়ী কৰ্মচাৰীসকলৰ নিযুক্তিৰ কোনো ব্যৱস্থা কৰা নাই যাৰ পৰিপ্ৰেক্ষিতত আজি বিদ্যুৎ পৰিষদৰ অচলা অৱস্থাৰ নিচিনা হৈছে যিহেতু মুষ্টিমেও এছাম কৰ্মচাৰীক লৈয়ে গোটেই বিদ্যুৎ পৰিষদখন চলা চলাই থকা আমাৰ দৃষ্টিগোচৰ হৈছে যিহেতু আমি বাৰে বাৰে আছাম ষ্টেট পাৱাৰ কাৰ্ছ ইউনিয়নে অসম চৰকাৰক আমি দাবী জনাই আহিছোঁ কিন্তু অসম চৰকাৰ তথা আমাৰ গুৱাহাটী বিজুলী ভ্ৰমণে এই বিষয়খিনি গুৰুত্ব প্ৰদান নকৰাৰ পৰিপ্ৰেক্ষিতত আমাৰ অতি সোনকালে যিসকল অস্থায়ী কৰ্মচাৰী আছে তেওঁলোকক আমি তৎকালীনভাৱে নিযুক্তি দিয়াৰ আমি দাবী উত্থাপন কৰিছোঁ তৃতীয়তে যে আমাৰ তৃতীয় আৰু চতুৰ্থ শ্ৰেণীৰ কৰ্মচাৰীসকলৰ যিটো পদোন্নতি পদোন্নতিৰ ক্ষেত্ৰত তেখেতসকলে যিটো আমাৰ চাকৰিৰ পদোন্নতিৰ যিটো ছিষ্টেম সেই চিষ্টেমটো তেওঁলোকে সম্পূৰ্ণ ওলাই কৰি পেলাই তেওঁলোকে পদোন্নতিটো বন্ধ কৰি ৰাখিছে সেয়ে যিটো পদোন্নতি তিনি বছৰ বা পাঁচ বছৰৰ ভিতৰত হ'ব লাগে তেওঁলোকে কিন্তু দহ বছৰ বাৰ বছৰ পোন্ধৰ বছৰলৈকে তেওঁলোকে সেই পদোন্নতি দিয়া নাই যাৰ পৰিপ্ৰেক্ষিতত আমাৰ কৰ্মচাৰীসকল কিছু সমস্যাৰ সৃষ্টি হৈছে তাৰ আমি প্ৰতিবাদ জনাইছোঁ তৎকালীনভাৱে এই তৃতীয় আৰু চতুৰ্থ শ্ৰেণীৰ কৰ্মচাৰীসকলৰ যিটো পদোন্নতি পদোন্নতিৰ ব্যৱস্থা কৰিবৰ কাৰণে আমি অসম চৰকাৰ তথা আমাৰ বিদ্যুৎ পৰিষদৰ ঊৰ্ধতম কৰ্তৃপক্ষক আমি দাবী উখাপন কৰিছোঁ মাজুলীত কিমানজন কৰ্মচাৰী আছে আপোনালোকৰ অস্থায়ী কৰ্ম মাজুলীত অস্থায়ী কৰ্মচাৰী বুলিবলৈ আমাৰ প্ৰায় সত্তৰ আশীজন যুৱক আছে যিসকলে আজি চৈধ্য পোন্ধৰ বছৰ তেওঁলোকে সেৱা আগবঢ়াই আহিছে মাজুলীবাসীক তেওঁলোকে পোহৰ যোগান দিয়াৰ সকলো যাৱতীয় ব্যৱস্থা কৰি আহিছে কিন্তু আমাৰ কৰ্তৃপক্ষই বিষয়খিনি হেম তেওঁলোকৰ হেমাহীৰ বাবে বা অসম চৰকাৰৰ হেমাহীৰ বাবে সেই ল'ৰাখিনি আজি পৰ্যন্ত তেওঁলোকে চাকৰি নিযুক্তি লাভ কৰিবলৈ সক্ষম হোৱা নাই সেয়ে আমি আছাম ষ্টেট পাৱাৰকাছ ইউনিয়নে বাৰম্বাৰ আমি দাবী উখাপন কৰি অহাৰ পৰিপ্ৰেক্ষিতত তেওঁলোকে বিষয়খিনি গুৰুত্ব নিদিয়াৰ পৰিপ্ৰেক্ষিতত আমি এই আন্দোলনৰ কাৰ্যসূচী ল'বলৈ বাধ্য হৈছোঁ আচলতে আমি সেই পৰিৱেশটো দেখুৱাবলৈ চেষ্টা কৰিলোঁ এইধৰণেই মাজুলী জিলাৰ যিসকল অস্থায়ী কৰ্মচাৰী বা তৃতীয় আৰু চতুৰ্থ বৰ্গৰ কৰ্মচাৰী আছে তেওঁলোকে তেওঁলোকৰ চাকৰিটো নিয়মীয়াকৰণ কৰাৰ সমান্তৰালকৈ চতুৰ্থ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ কৰ্মচাৰীসকলৰ পদোন্নতিৰ ক্ষেত্ৰত এই বিভাগটোৱে বিদ্যুৎ বিভাগটোৱে যি ধৰণৰ হেমাহি হেমাহি কৰি আহিছে দহ বাৰ বছৰকৈ পিছোৱাৰ পাছতহে দহ বাৰ বছৰ পাছতহে আচলতে তেওঁলোকক পদোন্নতিৰ ব্যৱস্থা কৰি আহিছে এনেধৰণৰ যিসমূহ বিসংগতি এই কৰ্মচাৰীসকলৰ লগত কৰি আহিছে এইসমূহ দূৰ দূৰ কৰিবৰ বাবে আচলতে তেওঁলোকে এনেদৰে বিভিন্ন ধৰণৰ কাৰ্যসূচী গ্ৰহণ কৰিছে অহা সাতাইছ তাৰিখো সাতাইছ তাৰিখতো তেওঁলোকৰ বাৰ চৌব্বিছ ঘণ্টা জোৰা কৰ্মবিৰতি আছে আৰু তাৰ পূৰ্বে আজি এই ধৰণে জিলা সদৰত যি বিদ্যুৎ বিভাগৰ কাৰ্যালয় আছে সেই বিদ্যুৎ বিভাগৰ কাৰ্যালয়ত এই ধৰণে তেওঁলোকে অন্নষণৰ কাৰ্যসূচী ৰূপায়ণ কৰা পৰিলক্ষিত হৈছে